আমি একচুয়ালি সাবুয়াত আছিলোঁ, আমাৰ ঘাইঘৰ সাবুয়া, তাত কিবা সকাম আছিল, সকামত গৈছিলোঁ। মোৰ ওচৰৰ ঘৰ বিজয় বোলে মোৰ লগৰ, তেওঁ কৈছিলোঁ ঘৰৰ পৰা ধোঁৱা ওলাইছে। মোৰ ষ্টুডেণ্টক মই লগে লগে পঠিয়াইছোঁ ফোন কৰি, সি আহি আমাৰ মাজৰ ৰুমটোৰ পৰা এনেকৈ ধোঁৱা ওলাইছে বুলি ক'লে। তো ওলাই থাকোঁতে মানে ফোন কৰি, দাদা আগ জুই লাগিয়ে গ'ল বুলি কৈছে। খালি ধোঁৱা ওলাই আছিলে ইমানতে মানে জুইটো ধৰিলোঁ। তাৰপিছত আহি এই অৱস্থা চাইছে কি হৈছে, শ্বৰ্ট চাৰ্কিট বুলিয়ে ভাবিছোঁ, বেলেগটো কোনো কাৰণ নাই, সব চুইচ অফে থাকে। চব কেছ, প্ৰপাৰ্টি, ৰুম, বেচিকেলি মানুহৰ চব পইচা ৰুমতে থাকে, বেডৰুমতে থাকে। তো বেডৰুমতে যিহেতু জুই লাগিছে, আমাৰ অৰ্ণামেণ্ট যি আছিলে ৱাইফৰ অৰ্ণামেণ্টছ, মোৰ কেছ, ধৰক যিহেতু মই টেক্সৰ মানুহ, মোটামুটি নিজৰো কিছুমান টেক্স ডিপজিট কৰিব লাগে, ক্লায়েণ্টেও কেতিয়াবা কৈ দিয়ে এইটো মোৰ একাউণ্টত হেৰি কৰি দিব, ধৰক 3-5 লাখ টকা কেছটো গৈছে, ছেভিংছৰ পইচাও থাকে, 5 লাখটো মিনিমাম কেছ ধৰক গ'ল, আৰু অৰ্ণামেণ্ট ধৰক 5-7 লাখ টকাৰ অৰ্ণামেণ্টছ। আৰু মেইন বেচিকেলি মোৰ ডকুমেণ্টছতকৈও ইম্পৰ্টেণ্ট হ'ল মোৰ লেপটপটো, তাত গোটেই ডেটা থাকে, ইমান ক্লায়েণ্টছৰ ডেটা, সেইটো বিচাৰি পোৱা নাই, সেইটো মানে জ্বলি গ'ল বা ক'ৰবাত পৰি আছে ভিতৰত, সেইটো যদি ডাটা ৰিকভাৰী কৰিব পাৰি, সেইটো এটা বহুত ডাঙৰ মোৰ কাৰণে। অকণমান কেছ উদ্ধাৰ কৰিব পাৰিলোঁ আৰু ডকুমেণ্টছবোৰ অকণমান উদ্ধাৰ, আধা জ্বলা অৱস্থাত উদ্ধাৰ কৰিব পাৰিছোঁ। বাকী ব্যৱসায়িক যিমানবিলাক সামগ্ৰী আছে সকলো আছে, মোটামুটি চবেই জ্বলিলে, মেইন আমাৰ মোৰ লেপটপটোহে খালি যদি পাই যাওঁ বাছ, মোৰ বাকী একো জ্বলিলে একো দিগদাৰ নাই। ঘৰটোৰ মূল্য কিমান, আৰু যিহেতু জানিবলৈ পোৱা হৈছে নাহৰকটীয়া আমোলাপতি এইটোৱে প্ৰথম ঘৰ, প্ৰায় 80 বছৰমান বয়স হৈছে ঘৰটো, এই ঘৰটো সম্পূৰ্ণৰূপে ভস্মৃত হৈছে নহয়, এটা ছাইড হৈছে, ইটো ছাইড হোৱা নাই, এইটো ছাইড কমপ্লিটলি ছেফ হৈ আছে। এইটো ছাইডে যিহেতু লাইন গেছ আছিলে, সেইটো মই লগে লগে চৈলেণ্ডা বুলি আমাৰ চিনাকি এজনে তেওঁক ক'লোঁ লাইন গেছো কাটি দিবলৈ, ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্ট, সেইটো লাইনো কাটি দিলোঁ, এইফালে গেছো কাটি দিলোঁ। বেচিকেলি আমাৰ 2টা ৰুম, ইটো ৰুমত বৰ বেছি বস্তু নাছিলে, মাজৰ ৰুমটো আৰু একদম লাষ্টৰ ৰুমটোতো চব মানে আমাৰ লেণ্ডলৰ্ডৰ মানে পুৰণা বস্তু কিছুমান আছিলে, প্ৰপাৰ্টি থকা আমাৰ ৰুমটোতে আছিলে মানে বেচিকেলি যিমান। ৰুমটো ধৰাই নাই,